স্টেট পুল আৰু এছএছৰ অধীনত টেট পৰীক্ষাত উত্তীৰ্ণ হৈ যিসকল শিক্ষক বা শিক্ষয়িত্ৰীয়ে কণ্ট্ৰেকচুৱেল বেচিছত চাকৰি কৰি আছে সেইসকলৰ কাৰণে আহিছে ভাল খবৰ। এটা জাননী আহিছে অসমৰ শিক্ষা বিভাগৰ ফালৰ পৰা। ইয়াত কি উল্লেখ কৰা হৈছে আজি আমি এই ভিডিঅ'ত জানিম। শেষলৈ চাই থাকিব আৰু সকলোকে অনুগ্ৰহ কৰিছোঁ ভিডিঅ'টি লাইক কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো অন কৰি ল'ব। অসমৰ শিক্ষা বিভাগে জাৰি কৰা অফিচ মেমৰেণ্ডামত উল্লেখ কৰা হৈছে যে ষ্টেট পুলৰ 11,447 আৰু এছএছৰ 30,087 শিক্ষক শিক্ষয়িত্ৰী বৰ্তমান কণ্ট্ৰেকচুৱেল হিচাপে কাম কৰি আছে আৰু ইয়াৰে বেছিভাগ শিক্ষক শিক্ষয়িত্ৰী আছে 2012 চনৰ টেট উত্তীৰ্ণ শিক্ষক আৰু এন চি টিৰ নৰ্মছ অনুসৰি টেটৰ বৈধতা 7 বছৰ আছিল। কিন্তু ইয়াত উল্লেখ কৰা হৈছে যে আগন্তুক যি ৰেগুলাৰ পষ্টৰ কাৰণে যি এডভাৰ্টাইজমেণ্ট আহে তেতিয়া সেই টেট উত্তীৰ্ণ শিক্ষকসকলে ৰেগুলাৰ পষ্টৰ কাৰণে কোনো ধৰণৰ আগন্তুক টেট পৰীক্ষা নিদিয়াকৈ আবেদন কৰিব পাৰিব। আপোনালোকে এই নোটিছটো ভালকৈ চাব, ইয়াত সকলো কথাবোৰ উল্লেখ কৰা হৈছে আৰু এইটো কণ্ট্ৰেকচুৱেল টিচাৰৰ কাৰণে অতিকৈ ভাল খবৰ কাৰণ তেওঁলোকে আৰু পুনৰ টেট পৰীক্ষাত নবহাকৈ ৰেগুলাৰ পষ্টৰ কাৰণে আবেদন কৰিব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টি পাই ভাল পাইছে। ধন্যবাদ। জয় আই অসম।